নিশ্চয় খুবই ভাল লাগিছে। মই প্ৰথমে আপোনালোকক এইখন পথাৰলৈ আদৰণি জনাইছোঁ। দেখিছে খুব এটা উল্লাসৰ মাজত খেতিয়ক ৰাইজে খেতিত ব্যস্ত, আৰু সেয়েহে ময়ো আজি তেখেতসকলৰ লগত কিছু সময় অতিবাহিত কৰিবৰ কাৰণে আহিছোঁ। আপোনালোকে জানে যে মুখ্যমন্ত্ৰী ডাঙৰীয়া সকলোমতে কৈ আছে আমি কৃষক শ্ৰমিক সকলোৰে কাষত গৈ তেওঁলোকৰ কথাখিনি বুজ লৈ পেলাই তেওঁলোকৰ যিখিনি সমস্যা আছে সেইখিনি কেনেদৰে সমাধান কৰিব পাৰি, তেওঁলোকে কি চিন্তা বিবেচনা কৰে, আৰু আমি যিখিনি চৰকাৰী আঁচনি দিছোঁ সেইখিনি প্ৰকৃতাৰ্থত খেতিয়ক ৰাইজক সেইখিনি লাভান্বিত কৰিব পাৰিছে নাই এই কথাখিনি জনাটো খুবেই প্ৰয়োজন। আৰু মই নিজেও আচলতে খেতি কৰি ভাল পাওঁ। আপোনালোকে জানে যে মই প্ৰত্যেক বছৰেই যিখিনি পাৰোঁ সেই মই পথাৰলৈ আহিবৰ কাৰণে চেষ্টা কৰোঁ। যোৱা বছৰো মই এইটো পথাৰত ধান ৰুই গৈছোঁ, ধান দায়ো গৈছোঁ। তো গতিকে আজি আহিছোঁ আৰু আমাৰ এইখন গাঁও যথেষ্ট একেবাৰে আপোন, গোটেই মানুহখিনি যথেষ্ট মৰম চেনেহ দিয়ে, আমাক প্ৰত্যেকটো ক্ষেত্ৰতে আমাক সহযোগিতা কৰে। গতিকে আমাৰো দায়িত্ব আছে তেখেতসকলৰ লগত আহি আমি যাতে তেওঁলোকৰ লগত কিছু সময় পাৰ কৰি তেওঁলোকৰ সুখ দুখৰ কথাখিনি আমি বুটলি লৈ যাব পাৰোঁ, তাৰ কাৰণে আজি আহিছোঁ। অলপ গে ফুৰি গে ফুৰি এইটো কালি পাই ৰখি আছে ওহ